য'তো আৰম্ভ কৰিছোঁ একদম ভাতৰ পৰা চাওকচোন বাৰু কি খবৰ সকলোৱে আশা কৰোঁ সকলো ভাল চাগৈ নেক্সট এটা ব্লগলৈ সকলোকে চাকড জনাইছোঁ এয়া পথালৈ যাবলৈ লৈছোঁ ভাত দিবলৈ বুলি আৰু লগতে ইয়াত টেঙা লৈ লৈছোঁ একদম পথাৰত অলপ পাই আছোঁ দিয়ক পঠা পাই গ'লোহি ৰ'দ দি আছে একদম এতিয়া মই যাব লাগিব ই তাৰিখ মাজেদিগি আমাৰ পথাৰখন অলপ দূৰত আছে বাৰু এইফালে আছে আৰু মই গৈ আছো একদম আলি কাষেদি আৰু এটা কথা মই মনত ৰাখিছো যে চেন্দেল পিন্ধি আহিলে একদম মানে এই আলিটো দি গৈ থাকো ন তাৰপিছতে একদম বাগৰি পৰি যাওঁ সেইটো কাৰণে আজি মই খালি ভৰি ৰাখিছো কাটিলেও কাটিব ধানে উপায় নাই অ মই পামেই এতিয়া সেমা পথাৰ পাবলৈ হৈ আছে আৰু আৰু এনেকুৱা ৰ'দ ডিজাইন হয় মুখখন পুৰি গৈ মোক ইগন' কৰিব আৰু কাৰণ মই তামোল অকণকৈ আহিছিলোঁ তামোল ৰঙা হৈ আছে উচ্চত তামোল মেইন নহয় জানো ভাত পানী খাই আকৌ তামোল খোৱাটো আৰু মেণ্ডেটাৰীৰ নিচিনাই হৈ যায় আৰু মা কাপী আছে আদাই হ'বই হ'ল নেকি অলপ অলপ গৈ আছোঁ আৰু এতিয়া পথাৰলৈ আৰু অকণমান আছে পামগৈ আৰু মাজতে অলপ অলপ কেঁচাও আছে বুলি কৈছিলে ইফালে টেঙা বস্তু লৈ লৈছোঁ তেনেকৈ খামহে আৰু আৰু পথাৰৰ টেঙা খোৱা মজাই বেলেগ নহয় জানো এয়া পাইছোঁহি বহি আছে জলফাই এখন ধুনীয়া এখন পথাৰ ধাননি আৰু এইফালে ইয়াৰ এজনী আৰু এইফালে পাত লৈ লৈছো জলফাই কাটি খাম আৰু দেই খাই নাখায় কবচোন আমি বাৰু খাওঁ দেই পেপা বনাই আছে পথাৰত পেপাটোয়ে মেইন নহয় তেনেকুৱা কৰিব হ'লা সেয়া বস্তু খিনি লৈ ঘৰলৈ গৈ থাকিম এতিয়া তামোল এখন খাই তামোল মেইন যিহেতু